মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ লোকসভা সমষ্টিত ৰঙাপাৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত টেঙাবিলত আৰু টেঙাবিলত ৰাইজৰ সৈতে আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম বিগত পাঁচটা বছৰে তেখেতসকলৰ কিমান উন্নয়ন হ'ল আৰু তেখেতসকলৰ কি কি সমস্যা আছে কি কয় ৰাইজে এই ক্ষেত্ৰত আমি জানিবলৈ চেষ্টা কৰিম হয় মই প্ৰথমেই এগৰাকী এজন বৃদ্ধলোকৰ ওচৰলৈ আহিছোঁ হয় দাদা কি ক'ব বিগত পাঁচটা বছৰে আপোনালোকে কি পালে আৰু আপোনালোকৰ কি কি সমস্যা আছে আমি ইয়াতে সেই ঠেঙাবাৰী বসবাস কৰি আৰু আমি আজিলৈকে আমি একো নাপালোঁ এক নম্বৰটো ৰাস্তা নাই আলি ঘাট দলং নাই বিজুলী বাটি নাই দিনেও অসুবিধা ৰাতিও অসুবিধা হৈ আছে সেইকাৰণে ইমান দিন আমি আৰু আজি পাম কালি পাম বুলি ভাবিলোঁ লেকিন আজিলৈকে নাপালোঁ হা তো সেইকাৰণে এই বছৰত আমি কেইজন আমি কাক ভোট দিম নে না দিম কোনো ঠিক নাই আপোনালোকৰ ইয়াত যিগৰাকী সাংসদ আছিলে পল্লৱ লোচন দাস কেতিয়াবা আহিছেনে নাই ইয়াত অহা নাই পল্লৱ লোচন দাস ইয়াত অহা নাই আজি মোৰ ইমান দিন হৈ গ'ল ষাঠি পয়ষষ্ঠি বছৰ হৈ গ'ল মই চোৱাই নাই তাক বিগত পাঁচটা বছৰে দেখি নাপালে নাপালো নাপালো যদি পালে তাৰ আজি এই বস্তুবিলাক আমি খুজিলে কেইজন পালে হয় নেকি আমি দেখাই নাই পোৱাই নাই তই ক'ত তাকে খুজিম মই মাংগিম হা সেনেকে কথা বিধায়ক আহিছিলে নে ইয়াৰ পূৰ্বে কেতিয়াবা বিধায়ক আপোনালোকৰ ওচৰত আহিছে নাই অহা নাই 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 বিধায়ক নাই নাই পালেতো এইটো বস্তুবিলাক মাংগিলেই হয় ল' অহাই নাই আৰু আমি এই যে ল'ৰাকেইটাৰ লগতে আমি গৈছোঁ আৰু খুজিছো কিমান বস্তু লে কিন্তু দিম দিম কৈছে আজিলৈকে দিয়াই নাই হয় বৰ্তমান এইখন যি গাঁৱত বিভিন্ন সমস্যা আছে ৰাস্তা পদকে ধৰি বিজুলী বাতি নাই বিদ্যুতৰ সংযোগ নাই আন্ধাৰতে দিন কটাবলগীয়া হৈছে এইসকল লোকে হয় কি ক'ব বাইদেউ আপোনালোকৰ কেনেকুৱা ধৰণৰ সমস্যা আছে আমাৰ কিবা গাঁওটো ইমান দিন হৈ গ'ল হয়তো আমাৰ বেছি অসুবিধা এই ৰাস্তা আৰু দলং বিজুলী বাতি আৰু আমাৰ পঢ়া সৰু সৰু ল'ৰা ছোৱালী আৰু কিবা ইমান দূৰ দূৰ গৈ থাকে স্কুলত বিজলী বাতি নোহোৱা কাৰণে ইহঁতে পঢ়িবলৈ অসুবিধা হয় আৰু কিবা কিবা গাড়ী যোৱা অসুবিধা চাইকেল মাৰি মাৰি ইমান দূৰৰ স্কুললৈ গৈ থাকে আৰু আহি থাকে আমি ভাবোঁ যে আমাৰ ইয়াত গাঁৱত আহি বহুত সময়ত নিজৰ ডিম ডিম বলি থকাই থকাই ভোটকেইটা লৈ থাকে আৰু কিবা আমি আশা কৰোঁ যে এইবছৰ হ'ব নেকি কৈ পিনি ভোটকেইটা দি দিওঁ তথাপিও এই বছৰটো গুচি যায় আমি ভাবিছোঁ যে এইবছৰ আমি ভোটটো দিম নে নিদিম এইটো আমি ভবা নাই কি ক'ব আপোনালোকৰ সমস্যা ধেৰ আপোনালোকে এইবাৰ কাক সমৰ্থন কৰিব পাৰ্থীক কৰিব নে পাৰ্টীক দলক ভোট দিব নে প্ৰাৰ্থীজনক ভোট দিব কাক ভোট দিব আমি এতিয়ালৈকে ভবা নাই যে কাক দিম বুলি হয় এতিয়া কৈছোঁৱেই মই বৰ্তমান কৈছোঁ যে বিভিন্ন ধৰণৰ সমস্যা আছে আৰু সমস্যাৰে জৰ্জৰিত বুলি ক'ব লাগিব টেঙা বিলৰ এই অঞ্চলটো আৰু এই অঞ্চলৰ আৰু এজন যুৱক আছে মই যুৱকজনৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় দাদা কি ক'ব আমি আজি ইমান বছৰ হৈ গ'ল খুব চে খুব বিছ পঁচিছ বছৰ হৈ গ'ল পদ্ম হাজৰিকা দেৱে আমাক এতিয়ালৈকে একো দিয়া নাই এই বছৰত নতুন ইলেকশ্যনাই আছে ইলেকশ্যনত যদি আমাক যদি যোনে সহায় কৰে তাকে আমি ভোট দিম বুলি আশা আছে আৰু আমাক যোনে যিমান দিব পাৰে সিমানেই আমি ভোট দিম বুলি আশা আছে আজি পদ্ম হাজৰিকা ইমান দিন হৈ গ'ল এতিয়ালৈকে আহি পেলাই আমাৰ গাঁৱত চোৱা নাই তাত গ'লে কৈ দিয়ে আপোনাক চিনি নাপাওঁ ভোট ভোট পোৱাৰ পাছত আমাক কি কৈ দিয়ে আপোনালোকৰ গাঁৱৰ পৰা ভোটেই হোৱা নাই ভোট যদি আমি নিদিওঁ আমি গৈ পেলাই ইমান কৈছো যে এতিয়ালৈকে কৰি খালি কৰি দিম বুলি কয় কিন্তু এতিয়ালৈকে কৰিয়ে দিয়ে নাই আজি আমি ঘৰৰ পৰা ডাঙৰ হৈ গলো কিন্তু আজি বিজুলীৰ অসুবিধা আমি স্কুল যাব কাৰণে ৰাস্তাৰ অসুবিধা আজি এটা গাড়ী নুসোমাই আজি যদি কোনোবা এটা যদি বেমাৰী হৈ যায় আমি কেনেকুৱা গাড়ী লৈ আমি চাইকেলত বা ঠেলাত লৈ পেলাই যাওঁ আৰু মেডিকেলত ভৰ্তি কৰি আজি এনেকা ৰোগী চিকিৎসা কৰিবলৈ জীৱন যাপন কৰিবলগীয়া হৈ আছে এতিয়া বৰ্তমান ৰঙাপাৰা সমষ্টিত সোমাইছে এইখন যিখন গাঁও এইখন ৰঙাপাৰা সমষ্টিত ৰঙাপাৰা সমষ্টিৰ বিধায়কজন আপোনালোকৰ ইয়াত ওচৰত আহিছেনে আজি ৰঙাপাৰা বিধায়ক শ্ৰী কৃষ্ণ কৃষ্ণ কমল তাঁতী ওচৰত মই গৈ পেলাই ক'লোঁ যে ছাৰ আমাৰ বিজুলী বাতি এতিয়ালৈকে হোৱা নাই তেতিয়া মোক ক'লে যে মই কৰি দিম দুই সপ্তাহ কমাই দি আছোঁ তাৰ ভিতৰত হৈ যাব আজি তাক আবেদন পত্ৰ দিয়াৰ পাছতো দিয়া নাই আশা কৰি পেলাই আমি ৰাখিছোঁ যে দিম দিম বুলি কৈ আছে কিন্তু দিয়া নাই যে এইবাৰ লোকসভা যিটো নিৰ্বাচন সমাগত কেইদিন পিছতে হ'ব আপোনালোকে কেনেধৰণৰ চিন্তা চৰ্চা কৰিছে যে আমি যেতিয়া বিধায়ক আমাক যদি বিজুলীৰ অসুবিধাটো যদি পূৰণ কৰি দিয়ে তেতিয়া আমি তাকে ভোট দি কৰিম বুলি আশা আছে যদি নিদিয়ে আমিও ভোট নিদিম বুলি আশা আছে হয় মই পুনৰ কৈছোঁ যে বিভিন্ন ধৰণৰ সমস্যা আছে আৰু এই সমস্যাক লৈ এতিয়া গাঁওবাসীয়ে কিন্তু বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছে যিহেতু পূৰ্বতে মই কৈছোঁ পূৰ্বতে যিহেতু চতিয়া সমষ্টিৰ অন্তৰ্গত আছিলে আৰু এতিয়া বৰ্তমান ৰঙাপাৰা সমষ্টিত অন্তৰ্ভুক্ত হৈছে নতুনকৈ নিৰ্ধাৰণ হোৱাৰ পিছত বৰ্তমান ৰঙাপাৰা সমষ্টিত অন্তৰ্ভুক্ত হৈছে ইয়াৰ পিছতো কিন্তু এই অঞ্চলৰ ৰাইজৰ খুব আছে তেখেতসকলে কিন্তু আজিলৈকে ইয়াৰ বাট পথে হওক বা ইয়াৰ দলঙেই হওক সকলোতকৈ ডাঙৰ সমস্যাটো হৈছে এখেতসকলৰ যে এই গাঁওখনত কিন্তু যি বিদ্যুতৰ বিদ্যুতৰ ব্যৱস্থা নাই বিদ্যুতৰ ব্যৱস্থা নথকাৰ কাৰণে গাঁওখনে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে